আবৃত্তি কৰিবলৈ লৈছোঁ সৌৰভ শইকীয়াৰ কবিতা কাজু। কাজু, ইফ ইউ ৱেৰ এ পাইন ট্ৰী, হোৱাট উড ইউ ডু? পিছফালৰ পৰাই ধুনুক থানাক তাইৰ ৰুনুক জুনুক মা, সীমা পেহী কলাপাত লৰাই পুৱাৰ বতাহত নিয়ৰ সৰি পৰা মা, মৃদুলা পেহী শালিকীজনী হৈ জঁপিয়াই গ'ল তাই, জপং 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 জপং। কাজু বগৰী তল পালেগৈ, বগৰী তলত কাঁইট আছে কাজু, তোমাক বিন্ধিব কাজু, বগৰী তলত বৰল আছে, তোমাৰ ওঠতে খাব কাজু, নাযাবা। কিন্তু লুকা ভাকু খেলি চকু আধা মেলি জিম জিনাজি। নমস্কাৰ, মই কাজু শ্ৰী চাংমাই, ঘৰত মতা নাম কাজু, মই এফাকি বিহু নাম গাম, আমাৰ দদৌৱে শিকাই দিছে, আপোনালোকে শুনিব দেই, শুনি থাকিব কিন্তু, বুলি দুপ দুপকৈ দৌৰি আঁতৰি গ'ল তাই চোতালখনৰ মূৰলৈ, নাৰ্জী ফুল কিজোপাৰ কাষলৈ। ফুলতে পৰিলে কালিন্দী ভোমোৰা, ভুন ভুন কৰিলে গানত, চৰাই হেতুলুকা হেতুলুক কৰিলে কাজুলৈ পৰি থাকে মনত। বাহ, কাজুৱে আজি কাজল সানিছে, অকণমানি পাহ কটা টাইটি বগা ফ্ৰক পিন্ধিছে, মূৰতো একেই ৰিবন বগা, গুচি গুচিকৈ বন্ধা, ধুনীয়া লাগিছে কাজুক আজি খুব ধুনীয়া লাগিছে। দেৱদূতৰ এসোটা পবিত্ৰ পোহৰ আহি পৰিছে তাৰ মুখনিত, চকু খালো জিলিকিছে, যেনেকৈ জিলিকি উঠি হঠাৎ উধাটো খাই তাইৰ উৰি চিৰিঙা মাত, সীমা পেহী। কাজুক পাৰ কৰাই নিব সীমা পেহীয়ে, কাজুক বুকুচাত তুলিব মৃদুলা পেহীয়ে। এই ঘৰ আৰু সেই ঘৰৰ মাজত এখন নৈ, নৈত নাও নাথাকে, সেইকাৰণে ৰিঙিয়াই মাতিব লাগে ঘাটৈক, আৰু ঘাটৈ জানো কম, ৰাউচি জুৰি নিবিনালে কেলেই পাৰ কৰাই দিব। মেকুৰীক মৰম কৰাৰ দৰে বগাই ফুৰে আপোন হাত, হাঁহিত পেটৰ নাৰী ছিগে নিজান হাত। কাজু বদমাছ সোণকণ আহি দুৱাৰ ফাকত লুকাই আছে, ফুচফুচাই সি তোমাক কিবা কৈছে কাজু, পলোৱা, টোপনিৰ ভাওজোৰা, তুমি বিচনাত পৰি থাকা, লেপৰ তলত চগা হোৱা। সৌতো দিনবুঢ়া আহিছে, মৈমন সিঙি আহিছে, দৌৰি ভিতৰলৈ যোৱা কাজু, সেয়া সিহঁতৰ হেলিকপ্টাৰ গুম গুমাই আহিছে, পাংখা ঘূৰিছে, চোতালত চু মাৰি তোমাক তুলি লৈ যাব এতিয়া। গছপাতবোৰে কান্দিব, চৰাই পোৱালীবিলাকে কান্দিব, পতাকানি ছোৱালীবিলাকে উচুপি উচুপি জোনাক তিনিআলিটো উটুৱাই দিব। তেতিয়া কি হ'ব, তেতিয়া কি হ'ব? চকু দুটা জিলিকাই তাই ক'লে, মেচিদাখন লৈ দদৌ ওলাই আহিব। বেলি পাতত নবহালৈকে খেলাখন চলি থাকে। দুখন ঘৰ, ঘৰ দুখনৰ মাজেৰে এখন নৈ, নৈয়ে নৈয়ে কাজু যাই আহে, স্নেহ ভাল পোৱাই বচা